নমস্কার সকল মানে হিরেন আজ এই ভিডিওটির হৈছে এই দুহাজার চব্বিশ বর্ষত শ্রীকৃষ্ণ জন্মাষ্টমীর উৎসব কেতিয়া পালন করা হব তাদের সম্পূর্ণ তথ্য আপনাদের এই ভিডিওটার জৰিয়তে আগেছো প্রথমে মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব করে লব যাতে মোট পিছৰ ভিডিওবিল আপনাদের সহজে লাভ করবেন মোৰ ভিডিও যদি ভাল লাগে তেন্তে লাইক আর শেয়ার করব কমেন্ট করে আপনাদের মনের ভাব প্রকাশ করব আজি এইবিধৰ উদ্দেশ্য হৈছে কৃষ্ণৰ জন্মাষ্টমীৰ এইযোৰ উৎসৱ এই দুহেজাৰ চৌব্বিছ বৰ্ষত কেতিয়া পালন কৰা হ'ব হিন্দু ধৰ্মত শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ বিশেষ তাৎপৰ্য আছে এই সঠিক দিনটোতেই প্ৰতি বছৰে ভগৱান বিষ্ণুৰ অষ্টম অৱতাৰ ভগৱান শ্ৰীকৃষ্ণৰ জন্মৰ বাৰ্ষিত পালনৰ যি উৎসৱ সেই দিনটো প্ৰতি বছৰে এই একেটা দিনতে পালন কৰা হয় এই দিনটোক এই দিনটোত শ্ৰীকৃষ্ণক সঠিকভাৱে পূজা কৰিলে সেই ব্যক্তিজনে আকাংক্ষিত ফলাফল লাভ কৰে হিন্দু পঞ্জিকা অনুসৰি ভাদ মাহত কৃষ্ণ পক্ষৰ অষ্টমী তিথিত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উৎসৱ পালন কৰা হয় এইবাৰৰ জন্মাষ্টমীক অতি বিশেষ বুলি গণ্য কৰা হয় দৃগ পঞ্চাঙৰ মতে এইবাৰ শ্ৰীকৃষ্ণৰ জন্ম বাৰ্ষিকৰ এই যি সময় এই সময়ত গ্ৰহণৰ অৱস্থান দাপৰ যুগৰ দৰেই এনে এক কাকতিয়াল ঘটনাৰ বহু বছৰ পাছত সংঘটিত হৈছিল এই যুগক অতি উপকাৰী আৰু ফলপ্ৰসু বুলি গণ্য কৰা হয় জন্মাষ্টমীৰ সঠিক তাৰিখ আৰু সেই সময় আপোনালোকক এই ভিডিঅ'টোত আগবঢ়াইছোঁ ভাদ মাহত কৃষ্ণপক্ষৰ অষ্টমী তিথিত আৰম্ভ হ'ব ছাব্বিছ আগষ্টৰ পুৱা তিনি বাজি চল্লিছ মিনিটৰ পৰা সাতাইছ আগষ্টৰ পুৱা দুই বাজি বিছ মিনিটলৈ আৰু এই জন্মাষ্টমীৰ যি আয়োজন সেই আয়োজনৰ সঠিক সময় হৈছে সাতাইছ আগষ্টৰ নিশা এঘাৰ বাজি ঊনষাঠি মিনিটৰ পৰা নিশা বাৰ বাজি তিয়াল্লিছ মিনিটলৈ ইয়াৰ মুঠ সময়সীমা হ'ল চৌৱাল্লিছ মিনিট জন্মাষ্টমীৰ দিনা ৰোহিণী নক্ষত্ৰৰ সময় হৈছে ৰোহিণী নক্ষত্ৰ আৰম্ভণি ছাব্বিছ আগষ্টৰ বিয়লি তিনি বাজি পঁচপন্ন মিনিটৰ পৰা আৰু ৰোহিণী নক্ষত্ৰ অন্ত পৰিব সাতাইছ আগষ্টৰ বিয়লি তিনি বাজি আঠত্ৰিছ মিনিটত শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ যি পৰান সময় সেই সময় হৈছে সাতাইছ আগষ্টৰ বিয়লি তিনি বাজি আঠত্ৰিছ মিনিটৰ পৰা ৰোহিণী নক্ষত্ৰ অন্ত পৰিব ইয়াৰ পিছত সূৰ্যাস্তৰ আগতে এই ব্ৰত ভংগ কৰিব পাৰি দাপৰ যুগৰ দৰে শ্ৰীকৃষ্ণৰ এই যি জন্মাষ্টমীৰ যি কাকতিয়াল ঘটনা এইবাৰো দাপৰ যুগৰ দৰে বালগোপালৰ পৰা আৰম্ভ লোৱা শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনাও কাকতিয়াল ঘটনা সংঘটিত হৈছে আপোনালোকক কওঁ যে এই ভাদ মাহৰ কৃষ্ণপক্ষৰ অষ্টমী তিথিত ৰোহিণী নক্ষত্ৰত ৰাতি বাৰ বজাত শ্ৰীকৃষ্ণৰ জন্ম হৈছিল ইয়াৰ লগতে চন্দ্ৰ বিশৰাশিত আৰু সূৰ্য সিংহৰাশিত আছিল ইয়াৰ সমান্তৰালকৈ হৰ্ষণ যুগৰ সমান্তৰালকৈ জয়ন্ত যুগো উভতিছিল এই বছৰো ছাব্বিছ আগষ্টত একেধৰণৰ কাকতিয়াল কাণ্ড সংঘটিত হৈছে এনে পৰিস্থিতিত শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ যি বাৰ্ষিক উদযাপন কৰিবলগীয়া হ'লে ইয়াতে বহুতো বেছি ফলাফল লাভ পোৱা যাব জয়ন্তী যুগত পূজা কৰিলে অক্ষয় গুণ লাভ কৰা হয় এতিয়া আপোনালোকক এই সময়ত শ্ৰীকৃষ্ণৰ যি বিশেষ মন্ত্ৰ আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে এই মন্ত্ৰ আপুনি জব কৰক আপুনি ইয়াৰ সঠিক সময়ত আপুনি নিশ্চয় সুখ লাভ কৰিব পাৰিব আৰু এই মন্ত্ৰখিনি আপোনালোকে স্ক্ৰীণশ্বত মাৰি ৰাখি দিব পাৰে যাতে আপোনালোকৰ সুবিধা হয় এয়া আছিল আজিৰ এই ভিডিঅ'টোৰ সম্পূৰ্ণ শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ উপলক্ষে আপোনালোকক আগবঢ়োৱা হ'ল পুনৰ লগ পাম এটাৰ ভিতৰত আজিলৈ ধন্যবাদ